দুশো মিটার আগত পাতিবলে দিছি আছে আমার মানে দুটা সেন্টার আছে গম পাইছে আপনার দেড়শো মান গোটা আজি এটা গুরুত্বপূর্ণ দিন, আজি মই সবকে অনুরোধ জনাইছো যে তেওঁলোকে ওলাই আহি নিজৰ মূল্যবান ভোট প্ৰদান কৰে। এখন ভোট গণতন্ত্ৰ ৰক্ষা কৰাৰ বাবে, এখন ভোট সংবিধান ৰক্ষা কৰাৰ বাবে, এখন ভোট হ'ব ভাৰতীয় আৰু অসমীয়া পৰম্পৰা ৰক্ষা কৰাৰ বাবে। মই বিশেষভাৱে নতুন ভোটৰ বয়োজ্যেষ্ঠসকল যিসকলে দূৰৰ পৰা নিজৰ ঘৰলৈ ঘূৰি আহিছে সবকে অনুৰোধ জনাইছোঁ যে কোনো এজন ব্যক্তি ভোট নিদিয়াকৈ থাকিব নালাগে। আপুনি কিমান আশাবাদী নিৰ্বাচনটোত? না, আজি ৰাইজে আজি আমাক যথেষ্ট মৰম প্ৰদান কৰিছে আৰু যোৰহাটৰ ৰাইজ মোৰ অভিভাৱক আৰু অভিভাৱকৰ দায়িত্ব তেওঁলোকে পালন কৰিছে। বতৰৰ ফৰকাল ৰাইজৰ হাতত পুৱাৰ পৰা ওলাই আহিছে, কি ক'ব তেওঁলোকক? মই আশা কৰোঁ যে বতৰ আমাক সহায় কৰে আৰু ৰাইজে নিজৰ মূল্যৱান ভোট প্ৰদান কৰিব পাৰে।